আমি ৰাতিপুৱাহে প্ৰত্যক্ষ কৰিলোঁ। হয়তো যোৱাকালি নিশাই আমাৰ সত্ৰত তাৰমানে তলা ভাঙি এটা চুৰিকাণ্ড হয়, আৰু সেই চুৰিকাণ্ডটোত তেতিয়া বন্তিধাৰী যেতিয়া ৰাতিপুৱা বন্তি প্ৰজ্বলন কৰিবলৈ আহে তেতিয়া বন্তিধাৰী তলা ভাঙা দেখি তেওঁ একো নাচাই ভয়তে গৈ আমাৰ ৰাইজক খবৰ দিলে। আমি ৰাইজৰ গোটেই বিষয়ববীয়াখিনিৰ লগতে গোটেই ৰাইজ আহি প্ৰত্যক্ষ কৰিলোঁ যে আমাৰ ইয়াত ভালেখিনি মূল্যৱান বস্তু ইতিমধ্যে চুৰ হৈ গৈছে। গতিকে সেইকাৰণে আমি থানাত খবৰ দিলোঁ, মিডিয়াকো খবৰ দিলোঁ। তেওঁ আমাৰ অনুমানিক 20ৰ পৰা 25,000 টকা দিছে। এইটো আমাৰ বছৰেকীয়া তাৰমানে মাঘী পূৰ্ণিমাতহে আমি এই ধনখিনি লাৰোঁ, নগদ ধন, নগদ ধন। এই ধনখিনি তাৰমানে ইতিমধ্যে লৈ গ'ল। সোণৰ ফুল 7টা লৈ গৈছে, ৰূপৰ ফুল 5টা, গামোচা আছিল 10খন, তাৰপিছত তাল ডাঙৰ 2 যোৰ আছিল, 2 যোৰ তাল লৈ গৈছে। সৰু এযোৰ তাল আছিল, সিযোৰ কিন্তু এৰি থৈ গৈছে। আৰু এখন ডাঙৰ 2.5 ফুট 3 ফুটমান হ'ব ভোগ শৰাই বুলি কয়, এখন ডাঙৰ শৰাই, সেইখনো লৈ গৈছে। আৰক্ষী আহিছিল নে নাই? আৰক্ষী তদন্ত কৰি তেওঁলোকে চালে, চাই চিন্তি তেওঁলোকে আৰু আমাৰ পথাৰত দেখি কিবা এটা ইনকুৱাৰী কৰিবলৈ গ'ল। গতিকে আমি কেইজনমান মানুহ ইয়াত গোট খাই আছোঁ আৰু কিছু মানুহ আৰক্ষীৰ লগত গৈছে। গতিকে এই চুৰিকাণ্ডত আমি আচলতে খুব মৰ্মান্তিক আঘাত পাইছোঁ। গতিকে এইটো আমাৰ একদম দুখৰ বিষয়, যাতে এই চুৰক ধৰি কঠোৰ শাস্তি দিব পাৰে তাৰ কাৰণে আপোনালোকৰ চেনেলৰ যোগেদি আমি এটা অনুৰোধ জনাইছোঁ। মালঞ্চা সত্ৰত যোৱা নিশা আমাৰ কি হয়, চুৰিকাণ্ড হয়। ৰাতিপুৱা বন্তিধাৰী বন্তি প্ৰজ্বলনৰ কাৰণে সত্ৰত আহিছিল, দেখিলে যে তলা ভঙা। তেওঁ ৰাইজৰ ওচৰত গৈ খবৰ দিলে, গোটেই ইয়াত উপস্থিত হ'লোঁ। তাৰপিছত আমি থানাত জনালোঁ, থানাৰ মানুহখিনিও আহিলে। আমি যিখিনি আমাৰ চুৰিকাণ্ডত চুৰ কৰিছে চুৰে, আমি এখন লিষ্ট বনাইছোঁ। আমাৰ এখন ডাঙৰ শৰাই আছে, তাত বছৰেকত আমাৰ বহুত ডাটাই 10, 20, 50, 100, 200 এনেকৈ দান দিয়ে। অনুমানিক 20ৰ পৰা 25,000 টকা আছিলে, সেই পইচাটো লৈ গৈছে। সোণৰ ফুল 7টা নিছে, ৰূপৰ ফুল 5টা নিছে, গামোচা 10খন, তাল ডাঙৰ 2 যোৰ নিছে, আৰু ডাঙৰ ভোগ শৰাই এখন আছিলে, এখন 2.5 ফুটমান ওখ হয়, এখন লৈ গৈছে। তে এই ঘটনাটো হোৱাৰ পৰা আমি মালঞ্চা সত্ৰৰ তথা মালঞ্চাবাসী ৰাইজে আটাই দুঃখিত। গতিকে এনেকুৱা ঘটনা হ'ব নালাগে, কাৰণ ধৰ্মীয় অনুষ্ঠানত এনেকুৱা ঘটনা হ'লে আমাৰ মানুহৰ মানৱতাটো নাইকিয়া হ'ব। গতিকে এনেকুৱা ঘটনা আমি আশা নকৰোঁ। আচলতে আনুমানিক মোটামুটি আপোনাৰ 1,20,000 মান টকা হ'ব। Once in a lifetime musical extravaganza. The one and only A.R. Rahman. Concert for Peace. 1st of February 2023. At ACA Stadium, Barsapara, Guwahati. Tickets now available on Book My Show and Paytm Insider.